সকলকে মই পপি অসমীয়া পৰি পপি চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো সকলো ভালে আছে। আমি আজি এফালে যাবলৈ ওলাইছো ফুৰিবলৈ, গতিকে আপোনালোককো লগতে ভাবিছো লৈ যাওঁ, দেখাম আপোনালোকক ক'ত কি পাৰো। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু এতিয়া নকওঁ ক'ত যাওঁ, আপোনালোকক দেখাই আছো। ভিডিঅ'টো আপোনালোকে সকলোকে চাব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। লৈছোঁ বলক আপোনালোককো লগতে ফুৰাবলৈ লৈ যাওঁ। এইটো বেলুন ফুটামগে, ইয়াৰ ভিতৰত গ্লিটাৰ আছে। আজি আমি আহিছোঁ গোলাঘাটৰ যোগীবাৰী, অৰ্থাৎ কিছুমানে যোগী বিল বুলিও কয়। আৰু ইয়াত এখন বিল আছে, বিলখনৰ নাম হৈছে জাপিসজীয়া বিল। আৰু এই বিলখনৰ পাৰতে খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াদেৱে এখন পৰ্যটনস্থল হিচাপে পৰিগণিত কৰিছে বিলখনৰ পাৰতে এখন ঠাই। এয়া আমি প্ৰথমতে ইয়ালৈ আহোঁতে কুপন ল'ব লাগে, কুপন লৈ লৈছোঁ। এতিয়া আমি কুপনটো লৈ ইয়াৰ ভিতৰলৈ সোমাই আহিছোঁ। ঠাইডোখৰ আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। আচলতে এনেই চকুৰে দেখাতকৈ মোবাইলত ইমানখিনি সম্ভৱ নহয়, তথাপিতো যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এয়া প্ৰথমতে আমি সোমাই আহিছোঁ। এয়া সোমাই অহাৰ প্ৰথম পথটোৰ সন্মুখৰ দশ। ইয়াতে সৰু ল'ৰা ছোৱালী খেলা ধূলা কৰাৰ সুবিধা কৰা হৈছে, আৰু সেইটো কাৰণে সৰু ল'ৰা ছোৱালীবিলাক ইয়ালৈ আহি খুবেই ভাল পায়। মুকলি মনেৰে খেলিবলৈ পালে সিহঁতি ঘৰৰ ভিতৰতে সোমাই বা স্কুল পঢ়াৰ অকল ব্যস্ত নাথাকি এনেদৰে মাজতে কেতিয়াবা উলিয়াই আনিলে বহুতেই সিহঁতৰ মনবিলাক ফূৰ্তি হয়। এয়া আমি সোমাই ইমান ধুনীয়াকৈ ডাষ্টবিন বনাই দিছে। এইটো কি আছে, প্ৰকৃতি এটা ডাষ্টবিন। এয়া চাওক কিমান ধুনীয়াকৈ বনাই দিছে। এয়া প্ৰথমতে সোমাই অহাৰ এডোখৰ পথ। সোমাই আহিয়ে প্ৰথমতে বাওঁহাতে আছে এয়া ঢেঁকীশাল। ইয়াতে গোটৰ মহিলাসকলে এনেদৰে সান্দহ চিৰা খুন্দি বিক্ৰী কৰে। একেলগতে পাঁচটা ঢেঁকী ৰাখিছে তেখেতলোকে, আৰু ঢেঁকীকেইটাত অহৰহ এনেদৰে সান্দহ চিৰা খুন্দি থাকে। আৰু পৰিৱেশটো বহুতেই ধুনীয়া হয়। এখন এখন ৰেষ্টুৰেণ্ট হয়, ইয়াতে আপোনালোকে আহিলে খোৱা বোৱাৰ ব্যৱস্থা কৰিব পাৰিব। আৰু এনেদৰে সোমাই আহি ইয়াত এখন দোকান আছে। দোকানখনত কাঠৰে নিৰ্মাণ কৰা আচলতে যিবিলাক সামগ্ৰী, সেই সামগ্ৰীখিনি ৰখা হৈছে। এয়া কাজিৰঙা নেশ্যনেল পাৰ্কৰ যিবিলাক এনিমেল হয় সেইখিনিও ৰাখিছে। আৰু গহনাৰ পৰা ধৰি কাঠেৰে নিৰ্মাণ কৰা সকলো আমাৰ অসম গৌৰৱ, এয়া ৰংঘৰ, লগতে জাপি, গামোচা ইত্যাদি বিভিন্ন ধৰণৰ বস্তু ইয়াতে এখেতলোকে বনাই ৰাখিছে। আৰু ইয়াতে আপোনালোকে কিনিব পাৰিব ইয়ালৈ আহিলে। তেখেতলোকে গহনা পাতিলৈকে বনাই কাঠেৰে নিৰ্মাণ কৰা, আৰু খুব ধুনীয়া ধুনীয়া হয়। আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে কণ্টেক্ট নাম্বাৰটো দিব পাৰিম, অকণমান আমাৰ চিনাকিয়ে হয়। আৰু এয়া আমি এনেদৰে সোমাই আহিছোঁ। সোমাই আহি পেলাই এয়া চাওক, ৰাস্তাটোৰ কাষে কাষে এয়া আছে চাহ বাগান। চাহ বাগানখিনি থকাৰ কাৰণে পৰিৱেশটো আৰু মনোমোহা কৰি তুলিছে। এয়া চাৰিওফালৰ পৰিৱেশটো কিমান এটা সুন্দৰ পৰিৱেশ আচলতে। এয়া আমাৰ আহিয়ে খেলিবলৈ লাগিলে ইহঁতি। এয়া এটা ডাইনছৰ ইয়াতে বনাই ৰাখিছে। ডাইনছৰটো যিহেতু সৰু ল'ৰা ছোৱালীবিলাকে দেখি নাপায়, আৰু এইটো যিহেতু বিলুপ্ত প্ৰায় এটা প্ৰজাতি, এই ডাইনছৰটো চিনি পাবৰ কাৰণে সৰু ল'ৰা ছোৱালীক এনেদৰে বনাই ৰাখিছে। এইটো এটা বহুতেই শলাগ ল'বলগীয়া তেখেতলোকৰ এটা ধাৰণা। আৰু এয়া চাওক, ৰাস্তাটো এনেদৰে বাগানৰ কাষে কাষে আছে। এয়া আমি আহি পাইছোঁহিয়ে বিলখন। বিলখন আচলতে ইটো পাৰৰ পৰা সিটো পাৰলৈকে দলং বনাই দিয়া হৈছে। এয়া বিলৰ পাৰে পাৰে এনেদৰে খেলাৰ সুবিধা কৰি দিছে সৰু ল'ৰা ছোৱালীবিলাকৰ। সেইটো কাৰণে আচলতে সৰু ল'ৰা ছোৱালীবিলাক ইয়ালৈ আহিলে খুবেই সিহঁতৰ মুকলি মনেৰে খেলিবলৈ পালে খুবেই ভাল লাগে।
এয়া এটা সুন্দৰ পৰিবেশ, প্ৰাকৃতিক পৰিবেশ। আৰু বলক আপোনালোককো কিমান পাৰো দেখাবলৈ চেষ্টা কৰিম। এয়া ইয়াত বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতিৰ চৰাই, পৰিভ্ৰমী চৰাই আহে ইয়ালে আৰু ইয়াতে চৰি থাকে। এয়া আমি আহি দলংখন পাইছোঁহি, এখন কাঠেৰে নিৰ্মাণ কৰা দলং, বহুত দীঘল হয় দলংখন আৰু ইয়াতে আহি মানুহবিলাকে ফটো উঠে, বহুত এটা সুন্দৰ স্নেহী নিচিনা হয়। আৰু ইয়াতে এই দলংখন পাৰ হৈয়ে এজোপা ডাঙৰ গছ আছে, আপোনালোকে প্ৰত্যক্ষ কৰিছে এজোপা গছ এজোপা। এই গছজোপাৰ তলতে আমাৰ অসমীয়া কেইবাটাও গীত ইয়াতে শ্বুটিং কৰিছিলে। ইয়াত চাওক গছজোপাৰ চাৰিওকাষে বহিব পৰাকৈ সুবিধা কৰি দিছে, ইয়াতে বহিব পাৰে, জিৰণি ল'ব পাৰে। আৰু এনেদৰে বনভোজ খাবলৈ এডোখৰ বনভোজস্থলী হিচাপে ৰাখিছে। এয়া চাওক কেইবাটাও পাৰ্টি আহিছে ইয়াত বনভোজ খাবলৈ, তেখেতলোকে বনভোজ খাই আছে। আৰু আমি আজি বনভোজ খাবলৈ অহা নাই, যিহেতু আমি এনেই অকণমান সময় ইয়াতে ফুৰিবলৈহে আহিছোঁ আৰু সেইটো কাৰণে আমি মুকলি এডোখৰ ঠাইলৈ গৈ লৈছোঁ। ইয়াতে অকণমান সময় বহিম, বহি ইয়াতে ঘৰৰ পৰা কিবাকিবি খোৱাৰ যোগাৰ কৰি আনিছোঁ, সেয়াকে আমি খাই লওঁ ইয়াতে। হটকেছত ভৰাই গৰমে গৰমে চাওমিন, এগ চাওমিন লৈ আহিছোঁ আৰু ইহঁতকো খুৱাওঁ, লগতে আমিও খাই লওঁ। খাই বৈ অকণমান সময় প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বটনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব। আৰু এয়া আমি এগ চাওমিন আনিছোঁ, গৰম হৈ আছে। এয়া এতিয়া আমি এগ চাওমিন আটাই খাই লওঁ, খাই বৈ আপোনালোকক আকৌ দেখাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। এয়া লগতে আমাৰ লাকি আহিছে, লাকিহঁতৰ মা আৰু আমাৰ কণমানিকিজনীৰ লগতে আটাইখিনি বহি এনেদৰে খাই লৈছোঁ। এয়া আমাৰ কণমানিয়ে ভাজিছে, ভাজি ভাজি খায়, চাওমিন খাই বহুত ভাল পায় তাই, নিজেই খায়, এয়া খাই লৈছে। এয়া আমাৰ খাই কৰি হোৱাৰ পিছত আকৌ আমি অকণমান সময় ইয়াতে চাম। সদায়নো কিমান পঢ়াতে লাগি থাকিব বা ঘৰৰ ভিতৰতে সোমাই থাকিব, স্কুল ঘৰৰ ভিতৰত এনেদৰে। আজিকালিতো খেলিবলৈ ল'ৰা ছোৱালীবিলাকৰ সময়ে নাইকিয়া নিচিনা হৈছে প্ৰায়। আৰু এয়া চাওক কিমান ধুনীয়াকে চৰাইবিলাকৰ মাত, ইমান এটা সুন্দৰ পৰিৱেশ, চৰাই মাতবিলাকেই গোটেই পৰিৱেশটো জীপাল কৰি তুলিছে। ইয়াত একো যান বাহনৰ শব্দ নাই, নিজান এটা পৰিৱেশ, আচলতে ভাষাই কৈ বুজাব নোৱাৰি কিমান এটা সুন্দৰ মনোমোহা এটা প্ৰাকৃতিক পৰিৱেশ। আপোনালোকে আহিব, আহিলে নিশ্চয় গম পাব কিমান ভাল লাগে। আৰু যিসকলে আহিছে তেখেতলোকে কমেণ্ট কৰি জনাব আৰু কেনেকুৱা পালে আহি সেইটো জনাব। এয়া চাওক মুকলি আকাশত কিমান ধুনীয়াকৈ চৰাইবিলাক উৰি আছে। এই চৰাইবিলাক আহি এনেদৰে মাজতে দীপৰ নিচিনাকৈ অকণমান আছে, ইয়াতে চব পৰেহি, পৰি পেলাই এনেদৰে চৰি থাকে। এয়া চাওক কিমান ধুনীয়া লাগিছে পৰিৱেশটো। আকৌ এবাৰ আপোনালোকক দলংখনে সৈতে দেখাই দিছোঁ। দলংখন আঁতৰৰ পৰা দেখিবলৈ বহুত ধুনীয়া হয়, দলংখন যথেষ্ট দীঘল হয়, ইটো পাৰৰ পৰা সিটো পাৰলৈকে দিয়া আছে। এয়া চাওক বাৰিষা, আচলতে এইখিনি ঠাইত পানী যথেষ্ট হৈ থাকে আৰু বাৰিষা পদুম ফুলবিলাক বৰ ধুনীয়াকৈ ফুলি থাকে ইয়াত। এতিয়া যিহেতু খৰালি হয় সেইটো কাৰণে শুকাই আছে আৰু পদুম ফুলবিলাকো এতিয়া মৰি যায়, আকৌ পানী যেতিয়া পাব তেতিয়া জীপাল হৈ উঠিব। এয়া আমাৰ কণমানিকেইটা অকণমান খেলি লৈছে, আৰু অলপ সময় খেলক আৰু তাৰপিছত আমি ইয়াৰ পৰা যাম, যিহেতু আমি পিছবেলা সময়কণতহে আহিছিলোঁ। একেবাৰে সন্ধিয়ালৈকে থাকিলে বিলৰ পাৰত বহুত বেছি ঠাণ্ডা হয় সেইটো কাৰণে। আৰু ইয়াত এজনী মাছ এনেদৰে বনাই থৈছে ডাঙৰকৈ, কিমান ধুনীয়া লাগিছে চাওকচোন মাছজনী।
বুটলিছা ইয়া চাও চাও এবালে চাও এবালে চাও কি বুটলিছা হাক বুটলিছা কোন হাক চাও ইয়া কি হাক বুটলিছা এবো এফালে চাও কেনেকুৱা হাক এয়া আমি এতিয়া যাবলৈ আহিছোঁ কি সুন্দৰ মনোমোহা পৰিৱেশ এয়া আকৌ এবাৰ ভালদৰে দেখাই দিছোঁ মাজতে এনেদৰে দীপৰ নিচিনাকৈ অকণমান আছে ইয়াতে চৰাইবিলাক জিৰণি লয়হি আৰু এয়া আকৌ আমি উভতি আহিছোঁ আচলতে দলংখনৰ পৰাই সকলোৱে চাই এনেদৰে ঠাইখন দলংখনৰ পৰা দেখিবলৈ বেছি ভাল লাগে আৰু ফটো চটো মাৰিবলৈও এইখিনিতে বেছি সুবিধা হয় এয়া আমি এইখিনিতে অকণমান সময় ৰৈ লৈছোঁ আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ অন্য এটা নতুন ভিডিঅ'লৈ আকৌ আপোনালোকৰ মাজত উপস্থিত হ'মহি আজিলৈ আহিছোঁ সকলো ভালে থাকক সুস্থ থাকক বাই বাই